লক্ষিমপুৰত এইবাৰ গোমাফিয়াৰ বিৰুদ্ধে একচন মুডত আনন্দ মিশ্ৰ বাহিনী। পাভ সংৰক্ষিত বনাঞ্চলৰ দুৰ্গম অঞ্চল দুইমুখত বৃহৎ অভিযান। পুৱতি নিশা বিহপুৰীয়াৰ বঙালমৰা আৰক্ষীৰ অভিযানত জব্দ 70টাৰো অধিক চোৰাং গৰু। গোপন খবৰৰ ভিত্তিত অভিযান চলাইছিল বিহপুৰীয়া বঙালমৰা আৰক্ষীৰ বৃহৎ দলে। ইফালে দুৰ্গম অঞ্চলৰ সুযোগ লৈ পলাই সাৰিবলৈ সক্ষম হয় কেইবাটাও গোমাফিয়া। গোমাফিয়া চক্ৰটোৱে বঙালমৰা ইছলামপুৰৰ পৰা ভূতভূতি নাৱেৰে নদীৰ পথেদি গোলাঘাট নাগালেণ্ডলৈ গোপনে সৰবৰাহ কৰি আহিছিল গৰুসমূহ। আমি দুইমুখ অঞ্চলত আমাৰ এটা খবৰ আছিলে, তো এছ পি ছাৰৰ নিৰ্দেশ মতে আমি আজি ৰাতিপুৱা 5 বজাৰ আগৰ পৰা আমি খোপনি পুতি, তাৰপিছত তাত আমি অনুমানিক 50ৰ ওপৰত হ'ব। আমি এতিয়া ভালদৰে গৈ ব্যৱস্থা ল'ম, আইনগত ব্যৱস্থা। তো এতিয়া ইমানে, এতিয়ালৈকে একো গম পোৱা নাই, তদন্ত আমি কৰিম নিশ্চয়, তাৰপিছত গম পাম। আপোনালোকে আমাৰ ওপৰ কৰ্তৃপক্ষৰ লগত আলোচনা কৰিলে গম পাই যাব, নহয় আমি ব্যৱস্থা ল'ম আইনগতভাৱে। লক্ষিমপুৰৰ পৰা সঞ্জীৱ লাহন, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।